অগপৰ নদী বান্ধ আৰু হিন্দু বাংলাদেশী বিৰোধিতা ৰাজপালন অগপৰ তথাকথিত বিৰোধিতাৰ ভেদ ভাঙিলে ৰঞ্জিত দাসে অগপাই আনুষ্ঠানিকভাৱে এতিয়াও বিৰোধিতা কৰাই নাই আনুষ্ঠানিকভাৱে এই বিষয়ে আমি একো গম পোৱা নাই বা আনুষ্ঠানিকভাৱে এই বিষয়ে কোনো পত্ৰ প্ৰেৰণ কৰা নাই শুকুৰবাৰে কলাক্ষেত্ৰত অগপাই অনুষ্ঠিত কৰা পঞ্চায়ত অভিৱৰ্তনত অগপ নেতৃত্বৰ উদাত্ত ঘোষণা অসম চুক্তি আৰু নদী বান্ধৰ ক্ষেত্ৰত আপোচ নহ'ব কোনো পৰিস্থিতিতে গ্ৰহণ কৰা নহ'ব হিন্দু বাংলাদেশীক অগপ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ হুংকাৰ শুনক অসম চুক্তিৰ বিষয়ত হিন্দু বাংলাদেশীৰ বিষয়ত আমি কেতিয়াও আপোচ নকৰোঁ নদী বান্ধৰ ক্ষেত্ৰত যিকেইটা কথাত আমি আছো এইকেইটা কথা আমাৰ স্পষ্ট তাৰ কাৰণে আমাৰ মিত্ৰতা কিমান দূৰ তৃষ্টি থাকে আৰু নাথাকে সেই কথা আমি নাজানো 1971 চনৰ 25 মাৰ্চৰ পিছত যি অনুপ্ৰৱেশ কৰিছিল হিন্দুৱে হওক মুছলমানেই হওক আমি কেতিয়াও ৰাখিবলৈ এই কৰা বাধ্য নহয় আমি কোনো কাৰণতে আমি সেইসকলক গ্ৰহণ কৰিব নোৱাৰোঁ আৰু সেইসকলে অসম ত্যাগ কৰিবই লাগিব হিন্দু বাংলাদেশীক নাগৰিকত্ব দিয়াৰ আমি তীব্ৰ বিৰোধী খেলুক দেখি ৰণা বৰা খেলুক দেখি দুৱাৰ বৰা নীতিত আমি নাই কিন্তু 24 ঘণ্টাও পাৰ নহ'ল অসম গণ পৰিষদৰ এই বিৰোধিতাৰ মুখা খুলি দিলে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে নতুন দিল্লীত দাসৰ ঘোষণা কি নদী বান্ধ কি হিন্দু বাংলাদেশী চৰকাৰৰ অংশীদাৰ অগপয় আনুষ্ঠানিক বিৰোধিতা কৰা নাই আনুষ্ঠানিকভাৱে এই বিষয়ে আমি একো গম পোৱা নাই বা আনুষ্ঠানিকভাৱে এই বিষয়ে কোনো পত্ৰ প্ৰেৰণ কৰা নাই গতিকে সেইকাৰণে এই বিষয় লৈ পেলাই মই এতিয়া মোৰ প্ৰতিক্ৰিয়া ব্যক্ত নকৰোঁ যাৰ অৰ্থ অসম গণ পৰিষদ নেতৃত্বই চৰকাৰৰ মঞ্চত নহয় দলীয় মঞ্চতে নদী বান্ধ আৰু হিন্দু বাংলাদেশী বিৰোধিতাৰ আস্ফালন কৰিছে সেয়ে হ'লে অহাৰ প্ৰতিপন্ন হ'ল দলীয় মঞ্চত অগপ সভাপতি তথা মিত্ৰজোঁটৰ চৰকাৰৰ মন্ত্ৰী অতুল বৰাৰ এই ঘোষণা আমবাৰী দিল্লী দিছপুৰত অগপৰ একে স্থিতি আমি আমবাৰীৰ এটা কথা কৈ দিছপুৰত সুকীয়া কথা এটা কোৱা নাই আমি আমবাৰীৰ এটা কথা কৈ আমি দিল্লীত সুকীয়া কথা কোৱা নাই আমাৰ স্থিতি একেই অথচ ৰাজ্যিক বিজেপিৰ সভাপতিৰ ভাষ্যই প্ৰমাণ কৰিছে অগপৰ আমবাৰীৰ স্থিতি দিল্লী আৰু দিছপুৰে গমেই পোৱা নাই চৰকাৰৰ অংশীদাৰ দল অসম গণ পৰিষদে কালি সভাত তেওঁলোকে ৰাজ্য চৰকাৰৰ দুটা সিদ্ধান্ত বিশেষকৈ বৃহৎ নদী বান্ধ আৰু হিন্দু বাংলাদেশী নাগৰিকত্ব এই দুয়োটাৰে কিন্তু তীব্ৰ বিৰোধিতা কৰিছে সেই ক্ষেত্ৰত আনুষ্ঠানিকভাৱে এই বিষয়ে আমি একো গম পোৱা নাই বা আনুষ্ঠানিকভাৱে এই বিষয়ে কোনো পত্ৰ প্ৰেৰণ কৰা নাই গতিকে সেইকাৰণে এই বিষয় লৈ পেলাই মই এতিয়া মোৰ প্ৰতিক্ৰিয়া ব্যক্ত নকৰোঁ দলীয় মঞ্চত উদাত্ত ভাষণ দি দিল্লী দিছপুৰত বৃহৎ নদী বান্ধ হিন্দু বাংলাদেশী প্ৰসংগত আজিও নিমাত নিতাল নেকি আঞ্চলিকতাবাদী অগপ দলৰ মঞ্চত বৰ বৰ কথা চৰকাৰৰ অংশীদাৰ ৰূপে মৌনতা ৰঞ্জিত দাসক উভতি ধৰাৰ সাহস কৰিবনে অগপ নেতৃবৰ্গই দিল্লীৰ পৰা নৱজিৎ বৰঠাকুৰৰ সহযোগত